ডিগবৈত বিভিন্ন প্ৰজাতিৰ সৰ্প আৰু এজন প্ৰকৃতিপ্ৰেমী। প্ৰাকৃতিক সম্পদৰে ভৰপূৰ ডিগবৈ চহৰ আৰু পাৰ্শ্বৱৰ্তী এলেকাত বিশেষকৈ গ্ৰীষ্মকালীন সময়ত বিভিন্ন প্ৰজাতিৰ সাপ দেখিবলৈ পোৱা যায়। শৰীৰত উজ্জ্বল জিলিকনি থকা এটা যথেষ্ট দীঘল কলা বৰ্ণৰ তেনে এটা সাপ শুকুৰবাৰে উদ্ধাৰ কৰা হয় ডিগবৈ লাচিত নগৰৰ RD জুনিয়ৰ কলেজৰ সমীপত। অৰাজনৈতিক প্ৰকৃতিপ্ৰেমী সংগঠন ৱাইল্ড কেয়াৰ ফাউণ্ডেশ্যনৰ সভাপতি ফাৰুক আলীৰ এক সুনাম আছে বাবে তেওঁক ফোনযোগে খবৰ দিয়াত সময়মতে ঘটনাস্থলীত উপস্থিত হৈ অতি কৌশলেৰে কলা ৰঙৰ খৰখচুৰ সাপটো শৰীৰত আঘাত নোপোৱাকৈ উদ্ধাৰ কৰি স্থানীয় ঘন অৰণ্যত পুনৰ মুকলি কৰি দিয়ে। উল্লেখ্য যে যোৱা 5 জুনত স্থানীয় ভীমপথাৰ বাপুজী মধ্য ইংৰাজী বিদ্যালয়ত ছাত্ৰ-ছাত্ৰীৰ মাজত এখন সজাগতা সভাত সাপে খুটাৰ পিছত কেনেধৰণৰ চিকিৎসা কৰিব লাগে বিভিন্ন প্ৰজাতিৰ সাপৰ বিষয়ত ছবিৰ জৰিয়তে পৰিচয় কৰাই দিছিল। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। কলা শংখচুৰ বুলি কয় আৰু ইংলিছত গ্ৰেটাৰ ব্লেক ক্ৰেট বুলি কয়, যিটো নিশাচৰ সাপ হয় আৰু প্ৰায়ভাগ মানে ইয়াৰ বাইট কেছটো বহুত বেছি দেখিবলৈ পোৱা গৈছে অসমত আমাৰ। আৰু ইয়াৰ বাইট কেছটো এনেকুৱা একো চিমটম নাথাকে আৰু সি কামোৰাৰ পিছতো একো দাগ নহয়, একো কালাৰ চেঞ্জ নহয় আৰু ভাল যে ঘৰৰ মানুহ দেখি পালে আৰু যি এৰিয়াত পোৱা গৈছে এই এৰিয়াটোতে এই সাপটো পোৱা যাব বুলি আমি ভবাও নাছিলোঁ। আৰু প্ৰথমবাৰ এই কলা শংখচুৰ সাপ যিটো আমাৰ ডিগবৈ লাচিত নগৰ এৰিয়া হয়, ইয়াত এক MLA ঘৰ আছিলে RD কলেজৰ ওচৰতে, এইখিনিতে পোৱা গৈছে। এতিয়া বহল কিমান, এইটো দীঘল কিমান আছে? দীঘলটো আছে দেই 2.5-3 ফুটমান দীঘল আছে। ইয়াৰ যিটো মানে এণ্টিড'ট কিবা আছে নেকি? এণ্টিভেনমটো আছে, মেডিকেলত উপলব্ধ আছে, একো নাই। যদি এনেকুৱা বাইট কেছ হয় যিকোনো চিভিল হস্পিটেলত গ'লে পোৱা যায়। এতিয়া আপুনি কি কৰিব? এইটো এতিয়া আমি যিটো ওচৰতে অইল ফিল্ড হাবি আছে তাতে মুকলি কৰি দিম, যিহেতু এইটো সাপটো অলপ মানুহৰ ওচৰত থাকিলে অলপ বিপদজনক, সেইকাৰণে অলপ দূৰত মেলি দিয়াটো ভাল হ'ব।